ফ্ৰেণ্ড আসসালামু আলাইকুম বহুত দিন হ'ল ব্লগ চ্লগ বনোৱা নাই আজি অলপ টাইম পালোঁ সেইকাৰণে আপোনালোকক দেখাইছোঁ আজি গোটেইদিন কি কৰোঁ আৰু আজি অলপ মানে নাথাকিব পাৰে আজি নাথাকিব নগা যাব তো অলপ দৌৰা দৌৰি কৰি আছোঁ ৰাতিপুৱাৰ পৰা আপোনাক দেখাইছোঁ কি কৰি আছোঁ মই কাপোৰ ঘৰ আছে আগবাই যাব কিবা কামৰ কাৰণে নগাঁও সেয়া কাপোৰ ঘৰ আছে 12টা বজাত যাব পানী খাই গ'ল এতিয়া মই এতিয়া অলপ বহিছোঁ অলপ কাম আছে সেইখিনি কৰি আপোনালোকক ভিডিঅ'টো দেখাই আছে কৰোঁ মই গ'ল লাভে ইমান টেষ্টি কৰি ভাতখিনি খাই আছে তাৰ এতিয়া খোৱাই হবা নাই সেই আছে লেকি আছে আজি চোহানাই নাফিজক ৰাখি পিন্ধাবা আজি ৰক্ষাবন্ধন সেইকাৰণে নাফিজে চোহানা চোহানাই নাফিজক ৰাখি পিন্ধাব সেয়া প্লেটটো সদায় চাৰ মিঠাই খুৱাও কোনো কবি দিলে হ'লে নামটা মোক দিছে এইটো দেৰ মিনিট থেংক ইউ আজি আৰু এটা চিক্ৰেট আছে আপোনালোকৰ কাৰণে আজি দুবছৰ পিছত লকডাউন হৈ আছিল নহয় সেইকাৰণে আমাৰ ঘৰৰ ফেমিলি মাৰ ঘৰৰ ফেমিলি আহিব পৰা নাই তো আজি আহি আছে দুবছৰ পিছত মোৰ ভণ্টিহঁতে আৰু দুটা সৰু সৰু পুচকি মোৰ ছোৱালী আৰু ল'ৰা দুটা আহি আছে আৰু মোৰ ভাইটি আহি আছে তো আপোনালোকক অলপ জনাই আছোঁ তাৰ বিষয়ে আৰু সিহঁতে আজি গুৱাহাটীত ৰখিছে তো কালি বা পৰহি ইয়াত আহি যাব আহিলে আপোনালোকক সিহঁতৰ লগত লগ কৰাম ইয়াত আহিবৰ কাৰণে নাফিজৰ ওচৰত আহিবৰ কাৰণে তো আজিৰ কাৰণে ইমানে ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নতুন কোনোবা চালে